বাৰু কি কৰে মোৰ লগত মোক কিবা ভাবে তাই হেই জানে কি হ'ল ঐ মোক কামুৰিবি নেকি ঐ ছাৰ মোৰ লগত কেনেকৈ খেলি আছে ঐ সমাই এই মোক হেঁচি আছে চাক কেনেকৈ হেঁচি আছে কেনেকৈ হেঁচি আছে চাকচোন কেনেকৈ হেঁচি আছে তাই নাযাবি নাযাবি নমস্কাৰ আপোনালোকৰ কি খবৰ আশা কৰোঁ আপোনালোক ভাল আছে আৰু মই আজি এটা বেলেগ ভিডিঅ'লৈ আৰু আজি আমি কাৰ্বি আংলং পাহাৰত সেই ওপৰত যাম এতিয়া আমি কাঞ্চি আৰু কাঞ্চন আৰু আমাৰ লক্ষীক আনিবলৈ এতিয়া বৰ্তমান আমি গৈ আছোঁ আৰু জেগাখিনি চাওক ইমান ধুনীয়া নহয় জেগাখিনি বহুত ধুনীয়া জেগা তো কাৰ্বি আংলঙৰ এইটো এটা লজ আছে এইটো হিমন্ত মামাই কিবা কৰি আছে তাত বনাই আছে চাগে নাজানো ইমানটো চৰাই কিমান ধুনীয়াকৈ মাতি আছে এইবিলাক হোৱাট ইট ইউ হোৱাইট বুলি কৈ আছে আৰু তেনেকুৱা হোৱাট ইট ইউ হোৱাইট এয়া চাওক কিমান ধুনীয়াকৈ মাতি আছে সেই ওপৰত কি ভাল লাগিছে ৰাতিপুৱা সেয়া চাওক কিমান ধুনীয়াকৈ মাতি আছে আৰু মোৰ আগত সেয়া যতীন গৈ আছে মোৰ বহুত আগত আৰু কেইদিন ধৰি বৰষুণ খালি বৰষুণ আৰু বৰষুণ নেৰা হৈছে আৰু পৰি আছে বৰষুণ কেইদিন ধৰি আৰু হাতীও মানে এতিয়া খুব বোকা লৈ আছে গাত কেইদিন ধৰি মানে তলত নমাইছোঁ বাৰু পানী চানী খুৱাবলৈ কেইদিন ওপৰতে আছে বাৰু কাৰণ বৰষুণৰ কাৰণে হাতী খুলিবই পৰা নাযায় ৰ'দ নুঠে কেইদিন ধৰি এনেকুৱা হৈ আছে কাজিৰঙাত বহুত ভাল লাগে এই পাহাৰৰ জেগাখিনি কিমান ধুনীয়া কিমান ভাল লাগে আৰু আমি ষ্টাৰ্ট কৰিলোঁ আৰু পাহাৰত উঠা এইফালে চাহ গছ আছে গোটেইটো চাহ গছ পাহাৰৰ তলতে লাহে লাহে উঠি আছে পাহাৰৰ ওপৰত কোনোবা বান্ধি ৰাখিছে যতীনে নাজানো বাৰু যাওঁচোন আৰু এয়া যতীনক লগ পালোঁ আৰু ওপৰত মোৰ কাৰণে ৰৈ আছিলে বোলা পিছল আছে ন বৰষুণ পৰি এয়া পিছল আছে মোটামুটি পাহাৰ বগাই কিন্তু বহুত ভাল লাগে কষ্ট হ'লে মজা লাগে জেগাখিনিৰ নাম হংথৰ ন হংথৰ পাহাৰ কাৰ্বি আংলঙৰ আৰু ইয়াতো ৰবাৰ বাগান আছে এয়া ৰবাৰ বাগান ৰংমংবে মোটামুটি উঠিলোঁ আৰু আধাখিনি উঠি গ'লোঁ চাগে আৰু মোটামুটি উঠিলোঁ আৰু ওপৰত চাক তলত বহুত ধুনীয়া দেখা যায় এতিয়া জেগাখিনি গোটেইটো ৰবাৰ বাগান আৰু লাহে লাহে উঠিয়ে আছোঁ ওপৰত সেয়া পাহাৰ বগোৱাটো কষ্ট হয় আৰু অলপ চবৰে হ'ব আৰু এয়া আজি পিছল চেণ্ডেল খুলি লৈছোঁ হাতত উপায় নাই আৰু নহ'লে পৰিব লাগিব হয় ন সেয়া উঠি আছোঁ ওপৰত কি ভাল লাগে পাহাৰত কোনো শব্দ হুলস্থুল শব্দ নাই একদম মুকলি পৰিৱেশত আৰু চাওক পাহাৰৰ তলত চাওক কিমান ঘাঁহ হাতীৰ কাৰণে পাহাৰীয়া ঘাঁহ এইবিলাক বাপাতে বেছি আৰু বৰষুণত চাওক নতুন নতুন উদ্ভিদ গজি আছে পাহাৰতে চাওক এইবিলাক বহুত ঢেৰ কিবা কিবি উদ্ভিদ এতিয়া গজি আছে নতুনকৈ কিবা পোক জানো নাজানো চাওক কেনেকৈ গৈ আছে আৰু আমি যাওঁ আৰু বহুত দূৰত আছে কাঞ্চি আৰু কাঞ্চন আৰু আমি আহি এতিয়ালৈকে পোৱাই নাই বহুত ওপৰত কাৰণ সিহঁতত বান্ধা নাই মানে চেইন ভৰিত আছে তেনেকৈ এৰি দিয়া হৈছে যিমানটো ঘূৰি ঘূৰি খাই থাকে আৰু ঘূৰি ফুৰি মুক্তভাৱে খাই থাকক তেনেকৈ এৰি দিয়া হৈছে সিহঁতক বিচাৰি আছোঁ বহুত বিচাৰিছোঁ সেই ওপৰৰ পৰা ক'তবা আছে এতিয়া নাজানো বাৰুচোন গৈ থাকোঁ চাওক ভিতৰত একদম এইফালে ডাঙৰ ডাঙৰ বল্ডাৰ পাথৰ তাৰ মাজেদি ৰাস্তা জংঘলী ৰাস্তাবিলাক এনেকুৱাই আৰু ইয়াত সিহঁত বহুত দিন আছিলে সেয়া চাওক লেডিবিলাক কাঞ্চন কাঞ্চি লক্ষী বনৰীয়া হাতীও আছে আমাৰ ঘৰৰ চেগেইটাৰ লগত থাকে তেনেকুৱা লাহে লাহে গৈ আছোঁ আৰু কিমান দূৰ যাব পাৰোঁ চাওঁ আৰু এয়া চাওক সিহঁত এনেকৈ উঠে পাহাৰত এয়া গাঁত খান্দি লৈছে আৰু এয়া
ইয়াতে আমাৰ এইবিলাক বস্তা টস্তা আছিলে তুলসী বস্তা এইফালে কলিয়া আৰু যতীন গৈ সিহঁতক নমাবলৈ ক'ত আছে আৰু ওপৰত বোলা এনেকৈ গৈ আছোঁ আমি চাওক ৰাস্তাবিলাক ইমান ভাল লাগে পাহাৰীয়া ৰাস্তা সেইবিলাক জীৱ জন্তু অহা যোৱা কৰা পথ জীৱ জন্তু এইফালেদি অহা যোৱা কৰে আৰু জংঘলী হাতীবিলাক থাকে যেনেকুৱা মখনা হাতী বেছি পাহাৰত আৰু অভয়াৰণ্যৰ ভিতৰত বেছিভাগ দঁতাল হাতীবিলাক ডাঙৰ ডাঙৰ আৰু ইয়াত পাহাৰৰ হাতীবিলাক ইমান ডাঙৰো নহয় চাপৰ কিন্তু বহুত খঙাল এইটো ধুমুহাত পৰিছিলে গছ কাটি ৰাস্তাটো চফা কৰি আছে যতীনে ন যতীন নহ'লে আমাৰ হাতীৰ গাতেই লাগিব ৰাস্তাটো ক্লিয়াৰ হৈ যাওক ব'ল বহুত ওপৰত এতিয়া বহুত ওপৰত মোৰ চেণ্ডেল পিছলি আছে পুৰা পৰিলে আৰু একদম তলত এতিয়া ডাইৰেক্ট চাওক আমি কিমান ওপৰত সেয়া চাওক কাজিৰঙা মহাবাহু ব্ৰহ্মপুত্ৰ সেই ওপৰত পাহাৰ বগাই গৈ থাকোঁ আৰু কিমানখিনি যাব পাৰোঁ চেণ্ডেল আকৌ হাতত লৈ ল'লোঁ কাৰণ বৰষুণ পৰি যি পিছল হৈ আছে চাওক চাৰিওফালে খালি বাঁহ গছ মোক ইয়াত এবছৰ বনৰীয়া খেদিছিলে পিছত তলফালে এনেকৈ নামি গৈ নদীৰ কাষ পাইছোঁ পিছতহে গৈ বাচিলোঁ বহুত খেদিলে সেইদিনাখন আৰু এদিনাখন মৌমাখি বেলেগ খেদিছে মৌমাখিয়ে চামেলি কামুৰিছিলে পূৰ্ণিমাক কামুৰিছিলে ৰাধাক কামুৰিছিলে আৰু আহি আমি ইয়াতে আমাৰ হাতীৰ ওচৰত পালোঁ আৰু আমাৰ হাতীবিলাক তলত আছে চাব এতিয়া আপোনালোকে আৰু আগত গ'লগৈ হাতী মাতি আছোঁ কোনখিনি বাই গৈ পালে ঠিক নাই মাটিতো আছোঁ কিন্তু সিহঁতে শুনা পাইছে না নাই সেয়া চাওক আৰু ওপৰত উঠিলে যিমানটো পাৰিছে আৰু সিহঁত বগাইছে আৰু পাহাৰ তেনেকুৱা সেইফালে জুৰি এইবিলাকত হাতীয়ে পানী খায় ইয়াত ৰাতি আছিলে সেয়া জংঘল ভঙা আছে বনৰীয়া নামৰ ঘৰচীয়াকেইটাই আছিলে আৰু এইবিলাক খুৰুঙত পানী খায় খুব ঠাণ্ডা চেঁচা পানী থাকে ঠাণ্ডা পানী ফিল্টাৰ পানী এতিয়া নতুন বহুত গছ গছনি গজি আছে বহুত পিছল চেইন পালোঁ হাতীহে পোৱা নাই সেইয়া আমাৰ পোৱালি মাক চালে মাছ জাষ্ট দেখা পালোঁ ৰঙা হৈ আছে ইয়াত মাটি লৈ সেয়া কাঞ্চি আৰু আমাৰ কাঞ্চন লক্ষী ক'ত হা এই পৰিম লক্ষী ক'ত সেয়া কাঞ্চি আৰু কাঞ্চন এমাই খাই লওক তলত যাম ব'ল ফুৰি হওক এপাক হেই কাঞ্চন চেই সেয়া পোৱালিটো সেয়া যতীনৰ লগত খেলি আছে খেলা আৰু কি ডিষ্টাৰ্বহে দিয়া বেছিভাগ সেয়া চাওক বেটিয়া কিমান ভাল লাগিছে দেখি আই ঐ মাই চেক দিছ তই ন চেক দিছ ন মাই চাবি নধৰিবি মোক হেঁচি দূৰতে থাক তই ধাত ৰ নাহিবি মোৰ লগত নাহিবি চেক দিছ নে শুনিছ মোক বহুত কষ্টৰ মূৰত আহি পালোঁ তহঁতৰ ওচৰত ক'ত গৈ আছ মোৰ লগত নাহিবি মাই তই থাক তোৰ মাকৰ ওচৰত থাকচোন চাক কি কৰি আছে বাৰু কি কৰে মোৰ লগত মোক কিবা ভাবে তাই সেয়ে জানে কি হ'ল ঐ মোক কামুৰিবি নেকি ঐ ছাৰ মোৰ লগত কেনেকৈ খেলি আছে মাই এই মোক হেঁচি আছে চাক কেনেকৈ হেঁচি আছে চাকচোন কেনেকৈ হেঁচি আছে তাই নাযাবি পাহাৰ বগালোঁ আজি মোটামুটি ভালেই বগালোঁ ভাল লাগিলে বহুত দিনৰ মূৰত পাহাৰ বগালোঁ চেয়া সেই কাঞ্চি চেয়া
চিয়া চিয়া যামগে দে তলত বল যামগে চিয়া হ'ল ব'লা গৈ থাকোঁ আমি কাঞ্চিৰ লগত ব'লক আকৌ গৈ থাকোঁ আমি পালোঁ এতিয়া চাহ লক্ষী বা ক'ত আছে লক্ষী খুলিয়া সেইফালে কলীয়া গ'ল বাৰু পালি লক্ষীক পালে লক্ষীও আহিব আমাৰ লগত আৰু ব'লক মই কাঞ্চি আৰু কাঞ্চনৰ লগতে গৈ থাকোঁ এলযোৰ লওঁ চাক কি বোকা লাগিছে আৰু এইফালে লক্ষী আৰু কাঞ্চিক ৰাতি ইয়াতে বান্ধি চাক বান্ধাও নাই আৰু চেইন খালি চেইনত লগোৱা আছিলে যিমানটো বগাব পাৰে আৰু বগাই থাকে সিহঁত সেয়া চাক কিমান স্পীডত নামি আছে আমাতকৈ আগত ইয়াত এতিয়া অকণ পানী খাই ল'ব মোৰ জনামতে দেই মই নাজানো বাৰু কিন্তু ইয়াত পানী খাব সিহঁতে ভাল পানী যে চফা পানী ইয়াত পানী খায় আৰু ধুনীয়াকৈ গৈ থাকিব আৰু ৰাস্তালৈ নহ'লে ইয়াৰ পৰা ৰাস্তাৰ পৰা আমি 7 কিলোমিটাৰমান ভিতৰত আহিলোঁ 7 কিলোমিটাৰ খোজকাঢ়ি পাহাৰ বগাই টোটেল আৰু ব'ল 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 চাক পোৱালিটো কেনেকৈ যায় হাগেত পোৱালি বগোৱা শিকিলে আৰু পাহাৰ হাগেত ব'লা ব'ল কাঞ্চি ব'ল ৰাস্তালৈ যাওঁ আগলৈ যাওঁ পোৱালিটো একদম ৰঙা হৈ আছে ৰঙা মাটি লৈ আৰু চাক এতিয়া আমি কিমান ওপৰত চাইছেনে নাই ৰ'ব দেখুৱাই আছোঁ কিমানখিনি ওপৰত আছোঁ আপোনালোকক দেখুৱাই আছোঁ ৰ'ব ডিফলু নদী সেই ডিফলু নদী পাৰ হৈ সেইফালে মোৰ মহাবাহু ব্ৰহ্মপুত্ৰ দেখা যায় ইয়াৰ পৰা এতিয়া আমি কাৰ্বি পাহাৰৰ ওপৰত বহুত ওপৰত আছোঁ এতিয়া কাৰ্বি পাহাৰৰ আৰু এয়া কাঞ্চি আৰু কাঞ্চন কিমান ধুনীয়া লাগে তলত ওপৰৰ পৰা পাহাৰৰ ওপৰৰ পৰা তলৰ জেগাখিনি আমাৰ কাজিৰঙা বনাঞ্চল কিমান ধুনীয়া লাগিছে চাক কিমান সৰু সৰু দেখাইছে বহুত ওপৰত বৰ্তমান আৰু ইয়াৰ পৰা মই লক্ষীকো দেখুৱাই আছোঁ সেয়া লক্ষী আহি আছে লক্ষীয়ে বোকা লৈ একদম কোলা হৈ গৈছে গোটেই গাত এইবিলাক নলাৰ পাথৰৰ তলৰ নলাৰ বোকাবিলাক লৈ কোলা হৈ গৈছে গা লক্ষীৰ চিনি ধৰিবই পৰা নাই জংঘলী বনৰীয়াহে লাগিছে লক্ষীক আৰু কাঞ্চি বহুত আগত গ'ল লক্ষীও আহি পাই গ'ল এতিয়া আমি আৰু গৈ থাকোঁ সেয়া লক্ষী কাঞ্চি আগত গ'ল মই গৈ থাকোঁ আগলৈ পেলাই খালি খোৱাই খোৱা আৰু হাতী চাক পাহাৰৰ পৰা কেনেকৈ নামি আছে খাই মাক পোৱালি আগেত যা যাব লাগে ব'ল বহুত নামিব আছে এতিয়া ব'ল খালি খোৱা আৰু খোৱা গোটেইটো একদম চিৰ সেউজীয়া হৈ আছে সেউজীয়া নতুন পাত নতুন বছৰৰ বৰষুণ পৰি ধুনীয়াকৈ গজিছে খাই সিহঁতে খুব ভাল পায় কোমলীয়া ঘাঁহ চাক কেনেকৈ হাতী নামে পাহাৰৰ পৰা আমাৰ চাওঁ টিকলাটো কেনেকৈ নামে চাবচোন সেই আছে টিকলা কেনেকৈ নামি আছে শিকিলে আৰু পাহাৰ বগা কোনফালে গৈ আছ সেইফালে যাব যতীন তাৰ মাকৰ আগত গৈ পাব ন তাৰ মাকৰ আগত গৈ পাব সেইফালে নামে বা এই পাথৰৰ ওপৰত উঠি যায় আমাৰ কাঞ্চন ধুনীয়াকৈ নামে এই চাক কেনেকৈ নামি আছে বা শিকিলে আৰু তাই সেয়া মখনা নিচিনাই লাগিছে দেখাত সেয়া চাওকচোন আমাৰ বনৰীয়া হাতীজনী তেনেকুৱা লাগিছে মই কৈছোঁ অলপ আগত যে মখনা হাতীৰ নিচিনা লাগিছে একদম কোলা হৈ গৈছে গোটেইটো একদম বোকা লৈ লৈছে আৰু পাথৰৰ তলৰ চাইছেনে নাই কেনেকুৱা ৰূপ লৈছে তাই আৰু এইফালে আমাৰ লক্ষী আজি কোলা হৈ পৰিছে গা আৰু কাঞ্চন আৰু কাঞ্চি আজি একদম ৰঙা হৈ পৰিছে সিহঁতে পাহাৰত বালি ল'লে আৰু লক্ষীয়ে ল'লে বোকা লক্ষী এনেও বহুত বোকা লয় জোখতকৈ বেছি সেই চাওক বনৰীয়া হাতীবিলাক এনেকৈ পাহাৰত ঘূৰে চাইছে এনেকৈয়ে ঘূৰে চাওক তাৰ ডুমত ধৰি মই যাম আগেত নহ'লে মই পিছল খাই পৰিম ইয়াত পাথৰৰ পৰা তাৰ নেজত ধৰি যাম মই লক্ষী আগেত গালি নিদিবি আগেত
বোকা মোৰ গাত নলগাবি ঐ গাত নলগাবি লগাব নেজত ধৰি ল হেই ধাৰ তোৰ নেজত ধৰিহে মই নামিম ধাৰ আগেত এই চাক নেজত ধৰি মানে নামিম আগেত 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 নহ'লে পিছল খাম যে নামিলোঁ আৰু এইয়া নেজত ধৰি আগেত নেজত ধৰি ল'লে আৰু ৰিক্স নাই আৰু সেয়ে নবাব লাহে লাহে আমাক আগেত হাতী বহুত পাহাৰ বগাব পাৰে বুজিছেনে নাই মানুহে ভাবে হাতী পাহাৰত উঠিব নোৱাৰে হাতী পাহাৰতে ঘূৰি ফুৰে বেছিভাগ কাৰণ খোৱা বোৱা বেছিভাগ পাহাৰতহে আমাৰ এই চাক কেনেকৈ পাহাৰ বগাই নামি আছে উঠে তেনেকেই বনৰীয়াবিলাক যে পাহাৰত থাকিলে মানুহক বহুত খেদে দেই বহুত সিহঁতে নামিব পাৰে যেনেকৈ উঠিব পাৰে তেনেকৈ উঠাতে অলপ কষ্ট হয় বাৰু টাইম লাগে মানুহৰ যেনেকৈ টাইম লাগে পাহাৰত উঠোঁতে হাতীৰো টাইম লাগে কিন্তু নামোতে ফালি চিঙি নামে বহুত আগত নামি যায় মানুহে নোৱাৰেই মোৰ গাত বোকা লাগিব ৰ মই আগত গৈ লওঁ এই পোৱালি লগ পাই গ'লো বল মোক চাব নালাগে বল সেইয়া লক্ষী মা আগেত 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 ই আছে কেনেকৈ আহি আছে কি বোকা লৈছে গাত কিন্তু কাঞ্চিয়ে নলয় কাঞ্চি আমাৰ মানে সি গাঁৱত থাকিলেও তেনেকুৱা সি মানে বোকা গাতো নলয় সি বোকাত নেযায়ও কলগছ খাব দিলে অলপ বোকা লাগি গ'লে সেইটো কলো নেখায় তাই ইমান মানে সি চাফা চিকণ বহুত আমাৰ কাঞ্চি বহুত বাচি খায় আকৌ বাচি থাকে জাগি শুৱে তেনেকুৱা কাঞ্চি সঁচা কথা বহুত চাফা আছে কাঞ্চি আৰু লক্ষী মানে একদম বনৰীয়া আৰু কৈছোঁ নহয় বহুত লেতেৰাত থাকে লেতেৰাত মানে ঘূৰি ফুৰি ভাল পায় কিন্তু কাঞ্চি পৰা লিট এণ্ড ক্লিন একদম ধুনীয়া হৈ থাকে সদায় এতিয়া আৰু দুইটা সেই এক লগ পালে এতিয়া আমি আৰু তিনিটা একেলগে নামি থাকিম আমি তিনিটা হাতীৰ লগত একেলগে নামি থাকিম আৰু এতিয়া তলত আমি ৰাস্তা পাহৰি গ'লোঁ আহি আগত যোনফালে গৈছিলোঁ আমি মানে আমাক হাতীয়ে ৰাস্তা পাহৰালে হাতী কোনফালে আহি গ'ল আমি হাতীৰ পিছে গমেই নাপালোঁ এতিয়া ৰাস্তা পাহৰি গ'লোঁ এতিয়া কোনফালে এতিয়া গৈ বোকাতেই নামো নে খালতেই নামো ঠিক নাই মানে ৰাস্তাই পাহৰি গৈছোঁ সিহঁতৰ লগে আহি মানে আমি নিজে আহিলে গম পাওঁ মানুহে গম পায় বাৰু এতিয়া হাতী আগত থাকিলে আমি গম নাপাওঁ সিহঁতে কোনফালে আমাক লৈ আহি আছে সিহঁতৰো ৰাস্তা আছে আমাৰো ৰাস্তা আছে সিহঁতৰ বেলেগ ৰাস্তা আমাৰ বেলেগ ৰাস্তা সিহঁতৰ ৰাস্তা দি সিহঁতে সদায় আপ ডাউন কৰে বনৰীয়া যোনফালে আপ ডাউন কৰে ঘৰচীবিলাকে সেইটো ৰাস্তাই ধৰে এতিয়া আমি মানুহ হৈ শ্বৰ্টকাট যাব বিচাৰোঁ আৰু শ্বৰ্টকাট মাৰিব গৈ এতিয়া হাতীৰ পোকৰে আহি আমি ৰাস্তাই পাহৰিলোঁ তেনেকুৱা হৈ গৈছে বলকচোন এনেকৈ নামো আৰু তলত গৈ থাকোঁ এতিয়া বহুতখিনি নামিবলগীয়া আছেই ইয়া চাক এইফালে অহাই নাছিলোঁ মানে ৰাস্তা পাহৰিলে অলপ ৰিক্স হয় কাৰণ জীৱ জন্তু থাকে নহয় পাহাৰত বহুত কোন সময়ত কোনটো ওলাই যায় হাতীৰ লগত থাকিলেতো প্ৰব্লেম নাই হাতীৰ সাহসতহে আমি চলোঁ তেনেকুৱা সিয়া চাক ইয়াৰ পৰা বহুত ধুনীয়া লাগিছে দেখাত বহুত ধুনীয়া এইয়া চাক গোটেইটো আমাৰ ৰাষ্ট্ৰীয় উদ্যান দেখা গৈছে কাজিৰঙাৰ গোটেইখন চাক কিমান ধুনীয়া ভিউ আহি আছে আৰু এইফালে আহি আমাৰ কাঞ্চন আৰু এইফালে কাঞ্চি মাক পোৱালি আহি পালেহি পিছফালে আকৌ লক্ষী আছেই আৰু ৰাস্তা পাহৰি এতিয়া জংঘল ভাঙি চুঙি আহি আছে আৰু এতিয়া কোনফালে গৈ ওলাও ঠিক নাই মানে তেনেকুৱা হৈ গৈছে ৰাস্তা হেৰালে তেনেকুৱাই আৰু বহুত জোক এতিয়া পাহাৰত জোক বিছা একদম ভৰ্তি হৈ গৈছে এতিয়া পাহাৰত চাৰিওফালে খালি জোক হৈ আছে এতিয়া একদম ভৰি পৰিছে পোক পতংগ এতিয়া পাহাৰত নতুনকৈ যিবিলাক জন্ম হয় আমাৰ বাৰিষা কালত তেনেকুৱা চব চাক ইমান জংঘল এতিয়া ভাঙি গৈ আছোঁ ৰাস্তা পাহৰি চাক ইয়াত সাপো থাকিব পাৰে যিকোনো বনৰীয়া জীৱ জন্তু থাকিব পাৰে আৰু আহি আৰু এটা জুৰি পালোঁ বহুত চফা পানী আৰু জুৰি আৰু এইবিলাকত বহুত মাছ চাগে চাক বহুত ধুনীয়া জুৰি এইটো বেলেগ এটা ৰাস্তা নহয় বাৰু ৰাস্তা পোৱা নাই আৰু চাক সি ঘাঁহ খাই ধুনীয়াকৈ আহি আছে এতিয়া পানী খায় নেকি পানী খাবি মাই খাই ল পানী খাব তাই আৰু কাঞ্চিয়ে এই খা চুপ ল অঁ ধৰ চুপ ল এয়া ধুনীয়াকৈ পানী খাই আছে খাই ল অকণ আগত যাওঁ এইফালে অহাই নাছিলোঁ আমি কোনফালে বা যাওঁ এতিয়া ঠিক নাই
পোৱালিটো গা অলপ তিয়াই দিছে সেইফালে লক্ষীয়ে কথাই শুনা নাই আৰু জাহা তাহা আহি আছে আৰু খাই কৰি কৈছোঁ নহয় লক্ষী মানে আৰু লক্ষী বহুত বেলেগ আৰু গাত বোকা লৈছে আজি চফা কৰোঁতেহে গম পোৱা যাব আৰু কাঞ্চি কিমান ধুনীয়া নিট এণ্ড ক্লিন হৈ আছে পানীও খাই আছে এইফালে এই আমাৰ পোৱালিজনী তো তেনে গাত পানী মাৰি দি আছে ইও বহুত বোকা লৈছে গাত এইয়া চাক পানী খাই আছে তেওঁ ই মাকৰ গাখীৰে খাই নেকি ঠিক নাই আৰু লক্ষীয়া হৈ পাই গ'ল সোনকালে চাগে লক্ষীয়ে কথাই শুনা নাই আৰু তাৰ একদম যোনটো মন গৈছে আৰু সেইটোহে কৰি আছে তাই তেনেকুৱা কৰিছে আৰু কাঞ্চিয়ে ধুনীয়াকৈ পানী খাই আছে কাঞ্চি সঁচাই বহুত ভাল দে বহুত ঠাণ্ডা লক্ষীও ঠাণ্ডা তথাপিও লক্ষীয়ে মানে এই আৰু অকলে থাকিলে তেনেকুৱাই কৰে আৰু ভিডিঅ'টো আজি ইমানলৈকে ৰাখিলোঁ আশা কৰোঁ আপোনালোকে চাই ভাল পাব আৰু মোক লাইক কমেণ্ট শ্বেয়াৰ কৰি দিব ধন্যবাদ